আপোনালোকৰ ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি এতিয়া চৰকাৰী টয়লেটৰ ফাৰ্ষ্ট কিস্তিটো পোৱা নাই, অন্যথা আপোনালোকে যদি বহুতো এতিয়া চৰকাৰী টয়লেটৰ বাবে এপ্লাই কৰা নাই, কেনেকৈ এপ্লাই কৰিব, আৰু আপুনি যদি ফাৰ্ষ্ট কিস্তিটো পোৱা নাই বা ছেকেণ্ড কিস্তিটো পোৱা নাই, কেনেকৈ লাভ কৰিব পাৰিব, আৰু আপোনাৰ পে'মেণ্টটো সোমাইছে নাই কেনেকৈ চেক কৰিব পাৰিব, সকলো ইনফৰ্মেশ্যন লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব, যিয়ে নহওক আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা প্ৰথমে ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ ছাৰ্চবাৰ ছাৰ্চ কৰি দিব, মই লিখাৰ দৰে স্বাস ভাৰত মিছন বুলি তাৰ ছাৰ্চবাৰত ছাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোত ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ স্বাস ভাৰত মিছনৰ অফিচিয়েল পৰ্টেললৈ আহি যাব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত যোনটো প্ৰথম দিল লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল ছাইডলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে জাষ্ট তললৈ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, এপ্লিকেশ্যন ফৰ্ম ফৰ IAS আছে যে এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা অপশ্যন চাব পাব, আপোনালোকে ইয়াৰ পৰা চিটিজেন ৰেজিষ্ট্ৰেশ্যন আছে যে এই ফোনটোত ক্লিক কৰিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত প্ৰথমে আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দি দিব, তাৰপিছত যাৰ নামত এপ্লাই কৰিব তাৰ নামটো আপোনালোকে এই বক্সত দি দিব, তাৰপিছত মেল ফিমেল যিটো সেইটো ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনাৰ গাঁৱৰ নামটো ইয়াত টাইপ কৰি দিব, তাৰপিছত ইয়াত আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব, যিহেতু আমাৰ আসামটো ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনালোকে ইয়াত যে এটা কেপচা চাপ হৈছে এই কেপচাটো আপোনালোকে এই বক্সত বহাই জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পুনৰ আপোনালোকে এই পেজলৈ বেক আহি যাব, তাৰপিছত আপোনাৰ এতিয়া যোন নম্বৰটো দিছিলে সেই নম্বৰটো আপোনালোকে এই বক্সত বহাই গেট অ' টি পিত ক্লিক কৰি দিব, তাৰপিছত এটা অ' টি পি আহিব, সেই অ' টি পিটো আপোনালোকে ইয়াত যে এটা বক্স আছে এণ্টাৰ অ' টি পি বুলি এই বক্সটো আপোনালোকে বহাই দিব, তাৰপিছত আপোনালোকে ইয়াত যে এটা ছিকিউৰিটি কোড চাব হৈছে মানে কেপচাৰ এই কেপচাৰটো আপোনালোকে আছে এণ্টাৰ ছিকিউৰিটি কোড আপোনালোকে ইয়াত বহাই জাষ্ট আপোনালোকে ইন অপশ্যনটোত ক্লিক কৰি দিব। কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব, তাৰপিছত আপোনালোকে লেফ্ট চাইডত থ্ৰী লাইন বুলি আছে এই থ্ৰী লাইনটোত ক্লিক কৰি দিব, এই থ্ৰী লাইনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে দুটা অপশ্যন পাব, নিউ এপ্লিকেশ্যন আৰু ভি এপ্লিকেশ্যন, আপোনালোকে নিউ এপ্লিকেশ্যন আছে যে ওপৰৰ লিংকটোত ক্লিক কৰি দিব, ওপৰৰ লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে কোনে কোনে এপ্লাই কৰিব পাৰিব, মানে সকলো ইনফৰ্মেশ্যন দিয়া আছে, এই কথাটো আঁতৰাবলৈ আপোনাৰ মোবাইলত যিকোনো এটা জেগাত টেপ কৰিলে আঁতৰি যাব। তাৰপিছত প্ৰথমে আপোনাৰ ষ্টেট নামটো ছিলেক্ট থাকিব, আপোনাৰ ডিষ্ট্ৰিক্ট নামটো ইয়াৰ পৰা আপোনালোকে ক্লিক কৰি আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব, ডিষ্ট্ৰিক্ট নামটো ভালদৰে চাই আপোনালোকে ছিলেক্ট কৰি ল'ব, তাৰপিছত ডিষ্ট্ৰিক্ট নামটো ছিলেক্ট কৰাৰ পিছত আপোনাৰ ব্লক নামটো আপোনালোকে ইয়াত পাই যাব, ব্লক নামটো ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনাৰ পঞ্চায়তৰ নামটো আপোনালোকে এই এৰটোত ক্লিক কৰি আপোনালোকে ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনাৰ ভিলেজ নেম আপোনাৰ গাঁৱৰ নামটো ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব, গাঁৱৰ নামটো ছিলেক্ট কৰাৰ পিছত হেবিটেশ্যন নেম আপোনালোকে এই এৰটোত ক্লিক কৰি আপোনাৰ হেবিটেশ্যন নামটো ছিলেক্ট কৰিব, তাৰপিছত নেক্সট ষ্টেপ আপোনাৰ নেম অফ দ্য এপ্লিকেশ্যন এজ পাৰ আধাৰ কাৰ্ড, আপোনাৰ আধাৰ কাৰ্ডৰ লগত যেনেকুৱা নামটো আছে ছেম নাম আপোনালোকে এই বক্সত লিখি ল'ব, তাৰপিছত আধাৰ কাৰ্ড নম্বৰটো আপোনালোকে এই বক্সত টাইপ কৰি দিব, তাৰপিছত আপোনালোকে যে ইয়াত এটা বক্স চাব গৈছে এই বক্সত টিক লগাই দিব, টিক লগাই জাষ্ট আপোনালোকে তললৈ স্ক্ৰল কৰি আহি আপোনালোকে যে ইয়াত এটা ভেৰিফাই আধাৰ নাম্বাৰ বুলি অপশ্যন এটা আছে এই অপশ্যনটোত ক্লিক কৰি দিব, এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এই অপশ্যনটো ঘিৰি লৈ যাব, তাৰপিছত আপোনাৰ ঘৰৰ মহিলাই যদি এপ্লাই কৰিছে তেন্তে তেওঁৰ হাজবেণ্ডৰ নামটো ইয়াত দি দিব, যদি আপুনি নিজে কৰিছে তেন্তে আপোনাৰ দেউতাৰ নামটো ইয়াত দি দিব, তাৰপিছত মেল ফিমেলটো আপোনালোকে ইয়াৰ পৰা ক্লিক কৰি ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনাৰ কেটেগৰী আপুনি এই কেটেগৰীটো আপোনালোকে এই বক্সত ক্লিক কৰি আপোনালোকে APL BPL যিটো হয় সেইটো আপোনালোকে ছিলেক্ট কৰি লওঁ, মই ছিলেক্ট কৰি লওঁ যিহেতু মই BPLটো ছিলেক্ট কৰি ল'লোঁ, তাৰপিছত আপোনাৰ আহি যাব চাব কেটেগৰি আপোনাৰ SC ST জেনেৰেল যিটো হয় সেইটো আপোনালোকে এই অপশ্যনটোত চাব কেটেগৰি অপশ্যনটোত ক্লিক কৰি আপোনালোকে ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডটো ছিলেক্ট থাকিব, তাৰপিছত পুনৰ আকৌ আধাৰ কাৰ্ড নম্বৰটো আপোনালোকে এই বক্সত দি দিব, তাৰপিছত আপুনি ইয়াৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিটো নিদিলে হয় অপশ্যনেল হয়, আপোনালোকে চাব পাৰে ইয়াত ৰঙা ষ্টাৰ নাই, যোনটো ৰঙা ষ্টাৰ আছে সেইটো ফিল কৰিলে হৈ গ'ল, তাৰপিছত আপোনাৰ এড্ৰেছটো আপোনাৰ পুনৰ আকৌ ইয়াত দিব লাগিব, এড্ৰেছটো দি আপোনালোকে তললৈ স্ক্ৰল কৰি আহিব, আপোনাৰ বেংকৰ ডিটেইলসমূহ এতিয়া দিব লাগে, তাৰপিছত আপুনি ইয়াত চাব পাৰিছে IFSC কোড, আপোনাৰ পাছবুকত IFSC কোডটো পাই যাব, আপোনালোকে IFSC কোডটো এই বক্সত দি দিব, দি পেলাই জাষ্ট আপোনাৰ নাও ইয়াৰ IFSC কোড আছে এই অপশ্যনটোত ক্লিক কৰিব, এই অপশ্যনটোত ক্লিক কৰিলে আপোনাৰ বেংকৰ নাম কেইটামান অপশ্যন ইয়াত নিজে ছিলেক্ট কৰি ল'ব, যদি ছিলেক্ট নকৰে তেন্তে আপোনালোকে টাইপ কৰি দিব লাগিব, যেনেকৈ আপোনাৰ নেম অফ দ্য বেংক নেম মানে আপোনাৰ বেংকৰ নামটো ইয়াত ছিলেক্ট কৰি ল'ব পাৰে, যদি নলয় তেন্তে আপোনালোকে লিখি ল'ব লাগিব, তাৰপিছত ব্ৰাঞ্চ অফ দ্য বেংক আপোনাৰ ব্ৰাঞ্চখন কোনখন হয় সেই ব্ৰাঞ্চ দি দিব, যদি ছিলেক্ট নহয় নিজে তাৰপিছত আপুনি টাইপ কৰি দিব লাগিব, তাৰপৰা ব্ৰাঞ্চ এড্ৰেছ মানে আপোনাৰ ব্ৰাঞ্চখন কোনখন এড্ৰেছ জেগাত আছে সেই জেগাখনৰ নাম দিব লাগিব, যদি নহয় তেন্তে আপুনি ইয়াৰ টাইপ কৰি দিব লাগিব, তাৰপিছত আপোনাৰ বেংকৰ ষ্টেট কোনখন ষ্টেটত আপোনাৰ বেংকখন আছে ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব, যদি তাত ক্লিক কৰাৰ লগে লগে আপুনি হৈ যায় তেতিয়া আপুনি দিব নালাগে, তাৰপিছত আপোনাৰ বেংক ডিষ্ট্ৰিক্ট আপোনাৰ বেংকখন কোনখন ডিষ্ট্ৰিক্টত আছে
সেই ডিষ্ট্ৰিক্টৰ নাম দিব লাগিব। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰ, আপোনাৰ একাউণ্ট নম্বৰখন এই বক্সত দি দিব। তাৰপিছত কনফাৰ্ম কৰিবৰ কাৰণে পুনৰ আকৌ এই বক্সত আপোনাৰ একাউণ্ট নম্বৰটো দি দিব। দি পেলাই আপোনালোকে ইয়াৰ চাপৰে স্কেন ফাৰ্ষ্ট পেজ অফ পাছবুক, আপোনাৰ ফাৰ্ষ্ট পেজটো আপোনালোকে ইয়াত আপলোড দিব লাগিব। চইচ ফাইলত ক্লিক কৰি আপলোড দিব লাগিব। তাৰবাবে আপোনালোকে ইয়াত চাব পাৰিছে PDF, JPEG, EG, JPG, PNG এইবোৰ ফৰ্মেটত আপোনালোকে বনায়। তাৰপিছত আৰু তাৰ ভিতৰতে আপোনালোকে 200 KB ভিতৰত আপোনালোকে বনাই তাৰপিছত আপলোড দিব লাগিব। এতিয়া আপুনি কেনেকৈ কৰিব, JPEG, GB হওক, আপোনালোকে কেনেকৈ কৰিব পাৰিব 200 KB, তাৰবাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত এটা ভিডিঅ'ৰ লিংক দি ৰাখিম। সেই ভিডিঅ'টো আপোনালোকে চাই আপোনালোকে কেনেকৈ KBMB কৰে সকলোসমূহ জানি KBMB বনায়। তাৰপিছত আপোনালোকে এই চইচ পেজত ক্লিক কৰি আপোনালোকে আপলোড দি দিব। আপলোড দিয়াৰ পিছত আপোনালোকে জাষ্ট তললৈ স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহিলে এপ্লাই বুলি অপশ্যনটো আছে যে এই এপ্লাই বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই হোৱা কমপ্লিট হ'ব আৰু এইদৰে আপোনাৰ এটা এপ্লিকেশ্যন ID আহি যাব। এই ID আপোনালোকে ৰাখি দিব। তাৰ জৰিয়তে আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰিব। আপোনালোকে এতিয়া যদি প্ৰথম কিস্তি আৰু দ্বিতীয় কিস্তিটো পোৱা নাই তেন্তে আপোনালোকে কেনেকৈ ভেৰিফাই কৰিলে আপোনাৰ প্ৰথম কিস্তি বা দ্বিতীয় কিস্তিটো লাভ কৰিব পাৰিব, তাৰবাবে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ প্ৰথমে অ'পেন কৰি ল'ব। তাৰপিছত তাৰ চাৰ্জ বাৰত স্বচ্ছ ভাৰত মিছন লগিন ID বুলি এইদৰে মই লিখাৰ দৰে আপোনালোকে লিখি দিব। লিখি চাৰ্জ কৰাৰ লগে লগে আপোনাৰ সন্মুখত যোনটো প্ৰথম লিংক আহিব এই লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। এই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ পাব। এতিয়া আপোনালোকে এপ্লাই কৰাৰ সময়ত যোন মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দি দিব। তাৰপিছত গেট অ' টিপিত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এটা OTP আহি যাব। সেই OTPটো আপোনালোকে এই বক্সত বহাই ইয়াত যে আপোনালোকে এটা কেপচা চাব হৈছে এই কেপচাটো আপোনালোকে এই বক্সত বহাই জাষ্ট আপোনালোকে চাইন ইন অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ পাব। তাৰপিছত আপোনালোকে লেফ্ট চাইডত 3 লাইন চাব পাৰে। এই 3 লাইনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে দুটা অপশ্যন পাব, নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন। আপোনালোকে এই নেক্সট অপশ্যনটো ভিউ এপ্লিকেশ্যনৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব আপোনালোকৰ এপ্লিকেশ্যন ID, আপোনাৰ কেতিয়া এপ্লাই কৰিছে, ষ্টেটাছ, আপোনাৰ টেগ ষ্টেটাছ। এতিয়া আপোনাৰ টেগ ষ্টেটাছ অপশ্যনটো আছে যে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ ইনফৰ্মেশ্যনসমূহ আহি যাব। আপোনালোকে চাব পাৰে আপোনাৰ বেংকৰ ডিটেইল, আপোনাৰ গাঁও, আপোনাৰ কেতিয়া এপ্লাই কৰিছে, আপোনাৰ সকলো ইনফৰ্মেশ্যনসমূহ ইয়াত আহি যাব। এতিয়া আপোনাৰ এই ৰঙাটো যে আছে, আপোনাৰ এই ৰঙাটো যদি আপোনাৰ শেষলৈকে আহি পাই যায় তেন্তে আপোনালোকে টকাটো লাভ কৰিব। তাৰ আগতে আপোনালোকে এতিয়া আপোনাৰ যদি টকাটো সোমোৱা নাই প্ৰথম কিস্তিত আৰু দ্বিতীয় কিস্তিটোত, তাৰবাবে আপোনালোকে কেতিয়াবা আপোনাৰ বেংক একাউণ্টৰ লগত আপোনাৰ আধাৰ কাৰ্ডটো লিংক নাথাকিলেও আপোনাৰ টকাটো নোমায়, বা কেতিয়াবা আপোনাৰ সোমাই যায় লেকিন আপোনালোকে বেংকত কিবা প্ৰব্লেমৰ কাৰণে আপোনালোকে গম নাপায় সোমাইছে নাই, তাৰবাবে আপোনালোকে টকাটো সোমাইছে নাই কেনেকৈ চেক কৰিব পাৰিব। তাৰবাবে আপোনালোকে পুনৰ আপোনালোকে বেক আহিব। আপোনালোকে আপোনাৰ চাৰ্জবাৰ চাৰ্জ কৰিব, PFMS বুলি চাৰ্জ কৰিব। চাৰ্জ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব PFMS বুলি, সেই লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, এই 3 লাইন বুলি। এই 3 লাইনটোত আপোনালোকে ক্লিক কৰি দিব। এই 3 লাইনটোত ক্লিক কৰিলে ইয়াত কেইবাখনো অপশ্যন পাব চাব পাব। ইয়াৰ পৰা আপোনালোকে পে'মেণ্ট ষ্টেটাছ অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা নাও ইয়াৰ পে'মেণ্ট এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত প্ৰথমে আপোনাৰ যোনখন বেংক আছিলে সেই বেংকখন নামখন ইয়াত দি দিব। তাৰপিছত একাউণ্ট নম্বৰটো ইয়াত দি দিব। পুনৰ আকৌ কনফাৰ্ম কৰিবৰ কাৰণে একাউণ্ট নম্বৰটো ইয়াত দি দিব। তাৰপিছত ইয়াত যে আপোনালোকে এটা চিকিউৰিটি কেপচা কোড চাব হৈছে, এই চিকিউৰিটি কেপচা কোডটো আপোনালোকে ৱৰ্ড ভেৰিফিকেশ্যন আছে যে ইয়াত দি দিব। ইয়াত দি আপোনালোকে চেণ্ড OTP অন ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছে যে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ টকাটো কেতিয়া সোমাইছে আৰু কিয় যদি সোমোৱা নাই, কিয় সোমোৱা নাই, সকলো ইনফৰ্মেশ্যনসমূহ জানিব পাৰিব। মই আপোনালোকক দেখাব নোৱাৰিলোঁ কাৰণ মই মানে আধাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰটো আপডেট দিছিলোঁ, মোৰ আপডেটটো এতিয়া কমপ্লিট হোৱা নাই, সেইবাবে মই আপোনালোকক দেখাব নোৱাৰিলোঁ। আপোনালোকে এনেকৈ চেক কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় বা ৰিলেটেড কিবা প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰি জনাব। তাৰ ওপৰত মই এটা ভিডিঅ' বনাই দিম বা আপোনালোকক কমেণ্ট কৰি জনাই দিম। আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি লওক। ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে। তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।